পিটা পুত্র পাওয়ার্ড বাই নবরত্ন আই কুলটল কুলিং কা ডাবল ব্লাস্ট সহযোগ করেছে গোদরেজ এক্সপার্ট অরিজিনাল ভিভেল সোপ আপ সমঝোতা নেহি পেপার বোট আমরস গ্লুকোভিটা ওআরএসডি একনেস্টার কহিয়ে মুহাসো কো অলবিদা হিমালয়ান নিম ফেস ওয়াশ ল্যাকমি সান এক্সপার্ট রিল্যাক্সো বাহামাস কিপ চিলিং কিপ ফ্লিপিং এয়ারটেল দ্য স্মার্টফোন নেটওয়ার্ক ইন্ডিকা ইজি হেয়ার কালার টেক ইট ইজি ক্যাডবেরি ডেয়ারি মিল্ক ইনলাইকেবলস শাওয়ার টু শাওয়ার ঘামৰ এক্সপার্ট কুরকুরে খুল যায় তো ফেমিলি বন যায় আর ইনো অমূল্য বৰুৱাৰ জন্ম হৈছিল 1922 চনৰ 22 জুনত যোৰহাটৰ এটা মধ্যবিত্ত পৰিয়ালত। তেওঁ পিতৃ প্ৰমোদ চন্দ্ৰ বৰুৱা আৰু মাতৃ দেৱী ৰেৱতী বৰুৱা। বিভাগৰ চাকৰিয়াল প্ৰমোদ চন্দ্ৰ চন্দ্ৰ হে এডাল ভাল নালাগে যা ঐ ঐ কিহৰ ইমান চিঞৰা কি হলনো আপোনাৰ তাই পঢ়িছেনে আন কাৰোবাক শুনাই আছে সময়ছোৱাত তেওঁ ৰদালি সভাৰ সম্পা তাই দেখোন সদায় এনেকৈ বহে তাতেনো কি হ'ল সদায় এনেকৈ পঢ়ে পঢ়ি পঢ়ি কি কৰিছে দেখিছা নহয় আৰু এই চিঞৰি চিঞৰি পঢ়াৰ কোনো দৰকাৰ নাই বহুত পঢ়িলে বহুত হ'ল এতিয়া শেষ হ'ব সামৰি থবলৈ কোৱা যোৱা হ'লনো কি জনা কথাবোৰকে পেঘিনীয়ে সুধি নাথাকিবা জীৱনটো অশান্তি লগা হৈছে ঘৰখনত সোমাবলৈ মন নোযোৱা হ'ল দেউতা তোক মই দেউতা বুলি নামাতিবলৈ কিমানবাৰ ক'ব লাগে তোক মই জন্ম দিছোঁ সঁচা কিন্তু তুলি তালি ডাঙৰ দীঘল কৰিছে কোনে সেইবুলিয়ে আৰু নজনা হ'লেও বেলেগ কথা আছিল সকলোবোৰ জনাৰ পিছত আৰু এই শুন তই মোক দেউতা বুলি মাতিলেও মই তোৰ দেউতাৰ আৰু তই মোক দেউতা বুলি নামাতিলেও মই তোৰ দেউতাৰ তহঁত তিনিওটা মোৰ বাবে সমান কিন্তু কি হ'ল জান দাদাই তোক কেঁচুৱাৰ পৰা তুলি তালি নিজৰ ল'ৰাৰ দৰে ডাঙৰ কৰিছোঁ এতিয়া তাৰ সন্মুখত যদি তই মোক দেউতা দেউতা বুলি মাতি থাক সি বৰ দুখ পাব তেনেহ'লে আপোনাক মই কি বুলি মাতিম কিয় মইচোন তোক কৈছিলোঁৱেই আশাই আমাক যেনেদৰে মাতে তয়ো তেনেদৰে মাতিবি আৰু এটা কথা তই অথনীয়া আহিলি নহয় এতিয়া যা আৰু নহ'লে সি আহি পাইহি হেলাগে দেৱ সেয়া আহিলি ককাইদেউ মই ঠিকেই অনুমান কৰিছিলোঁ তই ইয়াতে থাকিবি বুলি কেলে আজি কিতাপ কিনিবলৈ যোৱাৰ কথা নাছিল মই মানে যাবলৈ ওলাইছিলোঁৱেই আও তোকনো ইমান কিতাপ লাগেনে হেৰৌ যেতিয়াই তেতিয়াই চোন কিতাপ কিনি থকাই শুনো এ বিজয় তই এইবিলাক বুজি নাপাবি কেৱল কোৰ্চৰ কিতাপকেইখন পঢ়িলে নহ'ব নহয় বেলেগ বেলেগ আৰু বহুত কিতাপ পঢ়িবলগীয়া থাকে জানো আমাৰ ইহঁতকেইটাই আকৌ তেনেদৰে কিতাপ কিনি নাথাকে সেইকাৰণে ভাবিছিলোঁ ইয়াকনো ইমান কি কিতাপ লাগে পিছে এটা কথা সিহঁতে বিচাৰিলেও আৰু মইনো সিহঁতক বিধে বিধে ক'ৰ পৰা কিতাপ কিনি দিলোঁহেঁতেন কচোন কোৰ্চৰ কিতাপখিনিকে দিবলৈ টান কি হ'ল ঐ কি চাই আছ যা আকৌ বল বল নহ'লে দেৰি বলক বিজয় থাক যা
তয়নো কিয় ইমান ডাঙৰ ডাঙৰকৈ পঢ় ডাঙৰ ডাঙৰকৈ পঢ়িলেনো কি হয় একো নহয় কিন্তু মানুহবোৰে কি কয় নাজানো জানো কি কয় বোলে আশাই পঢ়েহে পঢ়ে পৰীক্ষাত কিন্তু পাছ কৰিব নোৱাৰে আৰু তই পঢ়া বুলি গম পালে মানুহে হাঁহেহে সেইকাৰণে দেউতাৰে তই ডাঙৰ ডাঙৰকৈ পঢ়িলে বেয়া পায় আজিৰ পৰা সৰু সৰুকৈ পঢ়িবি দেই সৰু ল'ৰা ছোৱালীয়েহে শব্দবোৰ ভালকৈ উচ্চাৰণ হ'বৰ কাৰণে ডাঙৰ ডাঙৰকৈ পঢ়ে তই কিবা সৰু ছোৱালী নেকি অ' মা মোৰ কিমান বয়স হৈছেনো ক না কিমান হৈছে অহা মাহত তোৰ জন্মদিন আছে নহয় তেতিয়াই গম পাবি দে তোৰ কিমান বয়স হৈছে এতিয়া যা স্কুললৈ ওলা গৈ যা আজি স্কুল নাযাওঁ নেকি কিয় এ যাবলৈ মন যোৱা নাই অ এই ছোৱালীজনীক লৈ যে মই কি কৰোঁ তই কিতাপ পত্ৰৰ কাৰণে একো চিন্তা কৰিব নালাগে তই মাত্ৰ পঢ়ি যা অঁ বাইৰকটো দেখিছোঁ তাইক লৈ কি কৰিম একো ভাবিয়েই পোৱা নাই তোৰ ওপৰতে আমাৰ দুয়োটাৰে আশা তই পঢ় যিমান পাৰ সিমান পঢ় ঘূৰা ফুৰা কৰিবলৈ বহুত সময় পাবি জীৱনত কিবা এটা কৰিবলৈ হ'লে মনটো স্থিৰ হ'ব লাগিব বুঢ়ালোকে এনেই কোৱা নাই নহয় পঢ়াই পঢ়ে ৰোৱে পাণ সেই তিনিয়ে নিশ্চিন্তে আন বাপেক পুতেক ক'ৰ পৰা বিজয়ৰ ঘৰৰ পৰা আহিলোঁ ই অথনিতে গ'ল আহিবলৈ পাহৰিয়ে থাকিল গৈ লৈ হয় হয় তাকে ইয়াক কৈছোঁ অবাবত ঘূৰা ফুৰা কৰি সময় নষ্ট কৰি একো লাভ নাই জীৱনটো উপভোগ কৰিবলৈ হ'লে কষ্ট কৰাৰ এইটোৱেই উচিত সময় সময়ত ভাল কোৰবাই মূৰৰ ঘাম মাটিত নেপেলালে আঘোণত ভঁৰালৰ ধান ক'ৰ পৰা ভৰিব হয় দিয়ক সঁচা কথা একেবাৰে সঁচা কথা পিছে ইয়াক লৈ আপোনাৰ চিন্তা কৰিবলগীয়া একো নাই ই পঢ়া শুনাত ভালেই যেতিয়া জানো কি কৰে এই চৰাইহে জানে মোৰ ফালৰ পৰা যিখিনি কৰিব লাগে সকলোখিনি কৰিছোঁ বা এইখিনি তাৰ কথা পাছে এটা কথা কেৱল চাকৰি এটা পাবৰ কাৰণেই পঢ়া শুনা কৰিব নালাগে পঢ়ি শুনি সঁচা অৰ্থত মানুহ হ'ব লাগিব মই যে তাক ইমানবিলাক কিতাপ পত্ৰ আনি দিছোঁ কেৱল পৰীক্ষাত পাছ কৰিবৰ কাৰণে নহয় এতিয়া সি কিবা বুজি পাইছেই নে নাই পোৱা সিহে জানে কথাটো বৰ আচৰিত অজয়দা আপুনি ইমান জনা শুনা মানুহ পঢ়া শুনাত গুৰুত্ব দিয়া মানুহ অথচ মানে কথাটো অলপ চিন্তা কৰিবলগীয়া বিষয় কাৰণেহে কৈছোঁ মানে একেখন ঘৰতে ইহঁতৰ মাজত ইমান পাৰ্থক্য কেনেকৈ হ'ল মই বুজি নাপালোঁ বেলেগ ল'ৰা ছোৱালী হোৱা হ'লেতো ইমান সময় আপোনালৈ ফোনেই আহিলেহেঁতেন কিন্তু আশাৰ কথা সকলোৱে জানেই যেতিয়া কোন কোনে ফোন কৰিলেহেঁতেন স্কুলৰ পৰা প্ৰিন্সিপালে কিয় কি কৰিলে তাই আজিৰ পৰা সিহঁতৰ ইউনিট টেষ্ট আৰম্ভ হৈছে আপুনি গমেই নাপায় নেকি মই সেইখন স্কুললৈ গৈছিলোঁ আশাই পৰীক্ষা দিবলৈ নোযোৱা কথাটো দুজনমান টিচাৰে কথা পাতি আছিল আপোনালৈ ফোন কৰাৰ কথাও ভাবিছিলে পিছে তাই পৰীক্ষা দিয়া নিদিয়াতোনো কি অঁ মই কথাটো কৈ কিবা বেয়াই কৰিলোঁ নেকি হা ঐ তোৰ যে আজি পৰীক্ষা আছিল গম পাওঁ নাপাওঁ কি হ'ল গম পাওঁ নে নাপাওঁ পাওঁ তেনেহ'লে পৰীক্ষা দিবলৈ নগ'লি কিয় তোৰ আজি পৰীক্ষা আছিল নেকি পৰীক্ষা দিবলৈ কিয় নগ'লি মন নগ'ল সদায় সদায়নো পৰীক্ষাকে কিমান দি থাকিম আৰু পৰীক্ষা দিবলৈ তোৰ মন নগ'ল হা মন নগ'ল তেনেহ'লে চিঞৰি চিঞৰি পৰীক্ষা শুনাও তই এইজনী খালি খাবলৈকে জন্ম হ'ল এই জীয়াই থাকিলা মানুহজনৰ ইমান খং উঠিব বুলি মই ভবাই নাছিলোঁ নহয় এতিয়া ছোৱালীজনীক মাৰকিল নকৰিলে হয় আৰু তাই পৰীক্ষা দিবলৈ মন নাযায় আপুনি এইবোৰ কি কৰিছে নাপায় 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 দেউতা আচাৰিডাল মোক দিয়ক দেউতা আশাবা তই ভিতৰলৈ যা যা মানুহবোৰো কম নহয় নহয় আশাৰ কাৰণে মানুহবোৰৰ ইমান চিন্তা
মই কথাৰ মূৰতহে কথা এটা কৈছিলোঁ। আপুনি যে কথাটো ইমান ডাঙৰ কৰি পেলাব মই ভবাই নাছিলোঁ। বৌয়ে চাগে মোক বেয়াই পালে। সঁচা কথাত বেয়া পাই কি লাভ? এজনী ক'ত আলাই আথানি হৈ মৰে তাৰ একো ঠিক নাই। দেউতা, তেনেকৈ কিয় কৈছে? মই জানো নাই। ইমান টান, একো মনতে নৰয়। বিচনাত শুই শুই আকাশ পাতাল ভাবি থাকিব নালাগে। যা, পাকঘৰলৈ গৈ মাৰক অলপ সহায় কৰি দে। পঢ়া শুনাততো নাই, কাম কাজতো নহ'লে কেনেকৈ হ'ব? শুনিছানে নাই? এবাৰত তই গাহি নলৰ। যা। ল'ৰা ছোৱালী নাথাকা মানুহেহে বেলেগৰ ল'ৰা ছোৱালীবিলাক লৈ আনে। তেতিয়া দেখোন মই আছিলোৱে, তহঁতে দেৱুক কিয় আনিলি? মানুহবোৰে তোক মিছা কথা কৈছে, কিয় সি খুৰা আৰাৰ ল'ৰা হ'ব? সি আমাৰ ল'ৰা। শুনাটো নাই, কাম মনকে যদি অলপ পাৰিলেহেঁতেন বা কথাকে যদি অলপ বুজি পালেহেঁতেন। নাই যি নাই, সকলোফালে শূন্য। তাইকনো আৰু কিমান গালি পাৰি থাকে? তুমি মনে মনে থাকা, মোৰ কি চিন্তা হৈছে মইহে জানো। আমি জীয়াই থকালৈকে যেন তেন, আমি মৰাৰ পাছত কোনোবাই যে বিয়া বাৰু কৰাই নিব সেইটোতো আশা কৰিব নোৱাৰি। যি হয় হ'ব আৰু। যি হয় হ'ব বুলি ভাবি থাকিলে হ'ব নেকি? নহ'লেনো কি কৰিব, একেখিনি কথাকে শুনি থাকিলে তাইৰো মনটো বেয়া লাগে নহয়। বেয়া লাগিবলৈ তাই কিবা বুজি পালেহে। বেলেগৰ ঘৰৰ ল'ৰা ছোৱালীৰ কথা বাদ দিলোঁ, নিজৰ ঘৰতে তাইক দেখি আছে নহয়। তাইক দেখিও তাইৰ অলপ জ্ঞান হ'ব নালাগেনে? আমি তাইক সুবিধাই দিয়া নাইনে, শিক্ষাই দিয়া নাই? তাই যদি কথাবিলাক অলপ বুজিবলৈ চেষ্টা কৰিলেহেঁতেন। কিমাননো একেবোৰ কথাকে কৈ থাকে। কথাবোৰ শুনি আমনি পাই লাভ নাই, মানুহে এসাঁজ নোখোৱাকৈ শান্তিত থাকিব পাৰে, কিন্তু এইবিলাক দেখি শুনি মাছে মাংসই খায়ো শান্তিত থাকিব নোৱাৰে। ই দেখোন এতিয়াও আহি নাপালে, যথেষ্ট দেৰি হৈছে। মই অকণমান আগবাঢ়ি যাওঁ। মাজনী, নহৰু গুচাই হ'লনে? নাই হোৱা। সোনকাল কৰ আকৌ। দেৱু আহিলি? অঁ। মই আকৌ অকণমান আগবাঢ়ি যাম বুলিহে ভাবিছিলোঁ। কিয়নো যাব লাগে? ইমান দেৰিলৈকে বাহিৰত থাকিলে চিন্তা নহয় নেকি? কেতিয়াবা দেৰি হ'বই আৰু। সেইকাৰণে মই টিউশ্যনটো আগবেলা লোৱাটো বিচাৰিছিলোঁ। ইমান দেৰিলৈকে বাহিৰত থকাটো ভাল কথা নহয়। তই সুধি চাবিচোন আগবেলা ল'ব পাৰে নেকি। আগবেলা সময় নহয় কাৰণে পিছবেলা লৈছে। এৰা, এই টিউশ্যনবিলাক নল'লেও নহয়, দেৰি হ'লেও চিন্তা। এই শুনচোন, কালি যে কিতাপখন আনিছিলোঁ, অঁ, তোৰ কাৰণে দৰকাৰী কথা কেইটামান পাইছোঁ। মই মাৰ্ক কৰি থোৱা আছে, তোক দেখুৱাই দিম। যা, সোনকালে হাত মুখ ধুই ল। হ'ব দিয়ক। মই আৰু নোৱাৰো দেই, মোৰ ভাগৰ লাগিছে। অঁ মা, মোৰ দেখোন ভাত খাবলৈও মন যোৱা নাই, মই শুই থাকোগৈনে? তোৰ আকৌ মাৰ খাবলৈ মন গৈছে নেকি? মইনো কি কৰিলো? ভাত নোখোৱাকৈ শুবলৈ গ'লে আকৌ মাৰ খাবি। অকণমান ৰ, মোৰ ভাত হ'লেই। অঁ মা, দেউতাইনো দেৱুক কিয় আমাৰ ঘৰলৈ লৈ আনিলে? মানে? মই চব জানো দে, দেৱু আমাৰ নিজৰ ল'ৰা নহয় নহয়, খুৰাৰ ল'ৰাহে। তোক এইবোৰ কথা কোনে ক'লে? মানুহবোৰে মোক কৈছে নহয়,
দেবু সৰু থাকোঁতে দেউতাই তাক আমাৰ নিজৰ ল'ৰা কৰি লৈ আহিলে। মই তেতিয়া সৰু আছিলোঁ যে সেইকাৰণেহে গম পোৱা নাছিলোঁ। মা, ল'ৰা ছোৱালী নথকা মানুহেহে বেলেগৰ ল'ৰা ছোৱালীবিলাক লৈ আনে, তেতিয়া দেখোন মই আছিলোৱে, তহঁতে দেৱুক কিয় আনিলি? মানুহবোৰে তোক মিছা কথা কৈছে, কিয় সি খুৰা আৰাৰ ল'ৰা হ'ব, সি আমাৰ ল'ৰা। আৰু দেউতাৰক বা দেৱুক এইবোৰ বিষয়ে একো নকবি। তই এতিয়া বহ, মই ভাতৰ যোগাৰ কৰোঁ। তাইৰ মতে তাই থকাৰ পিছতো আমি দেৱুক কিয় আনিব লগা হ'ল? তাই নথকা হ'লেও বোলে কথাটো বেলেগ আছিল। তাই তাই তেনেকৈ ক'লেই হ'ব নেকি? সি থকাৰ কাৰণে আমাৰ কিমান সাহস হৈছে। হেৰি, ভাত হ'ল, বাহু নেকি? এইখিনি অলপমান চাই ল'বি ভালদৰে। বাঢ়িম নেকি? বাঢ়া বাঢ়া, ইয়াৰো ভোক লাগিছে চাগে। আহক তেনেহ'লে। তুমি বাঢ়াচোন, তই ভালকৈ চাবি। হ'ব, এতিয়া এইখিনি থ, ভাতকেইটা খাই লওঁগৈ ব'ল। হ'ব দিয়ক। মই তোক ভাতবোৰ এনেকৈ ফেনেকি থাকিবলৈ হাক দিওঁ নে নাই? খাবলৈ মন নাই যদি উঠি যা। খায়ে আছো দেখোন। খায়ে আছে, আজিলৈকে ভাতকেইটাও ভালকৈ খাবলৈ নিশিকিলে। অন্তত তাইক ভাতকেইটা শান্তিত খাবলৈ দিয়কচোন। হেৰা, এই অশান্তিৰ মাজত শান্তি ক'ৰ পৰা দিবাহে? দেউতা প্লিজ। তাইৰ ওপৰত কিয় মোৰ অনবৰতে খং উঠি থাকে এতিয়া গম পালা? দিলে শান্তিত ভাতকেইটা খাবলৈ দিলে, না নিজে খালে, না আনক খাবলৈ দিলে। তাই তেনেকুৱাই আৰু, কি কৰিব এতিয়া? তেনেকুৱা বুলি সকলো কথা এৰি দিলে হ'ব নেকি? তেনেহ'লে কি কৰিব? তাইক মাৰি কাটি খাই পেলালেহে হ'ব এতিয়া? সেইবোৰ বাদ দিয়ক, তাই আজি মোক কি কৈছে গম পাইছে? কি কৈছে? দেৱু যে আমাৰ ল'ৰা নহয় তাইক কোনোবাই কৈছে। কোনে কৈছে? কোনে কৈছে কোৱা নাই, মানুহবোৰে কোৱা বুলিহে কৈছে। মই পিছে কথাটো ইমান বেয়া পোৱা নাই, সঁচা কথা এটা লুকুৱাই থোৱাতকৈ গম পোৱাটোৱে ভাল হৈছে। তাৰমানে তুমিও তাক নিজৰ ল'ৰা বুলি ভাবিব পৰা নাই? আপুনি আকৌ তেনেকৈ কিয় ভাবিছে? যিটো ল'ৰাক মই কেঁচুৱাৰ পৰা তুলি তালি ডাঙৰ দীঘল কৰিছোঁ, সেইটো ল'ৰাক মই নিজৰ বুলি ক'বলৈ কিয় বেয়া পাম? মই মাত্ৰ আশাই কথাটো গম পোৱাটো ভাল হৈছে বুলিহে কৈছোঁ। দেৱুৱেতো জানিলেই, আশায়েও জানক, সঁচা কথাবোৰ লুকুৱাই থোৱাতকৈ গম পোৱাটোৱে ভাল হৈছে নেকি? যি কৰা কৰি থাক, কিন্তু তাক কিয় আনিব লগা হ'ল সেই কথাটোও ভাবি চাবা। আপুনি কথাটো বেলেগ কৰি পেলাইছে, মই কি ক'বলৈ লৈছোঁ সেইটো শুনি লওকচোন। কোৱা কোৱা। তাইৰ মতে তাই থকাৰ পিছতো আমি দেৱুক কিয় আনিব লগা হ'ল? তাই নথকা হ'লেও বোলে কথাটো বেলেগ আছিল। তাই তাই তেনেকৈ ক'লেই হ'ব নেকি? সি থকাৰ কাৰণে আমাৰ কিমান সাহস হৈছে, নহ'লে তাইক লৈ আমাৰ কি অৱস্থা হ'লহেঁতেন এবাৰ কথাটো ভাবি চোৱাচোন। যিজনী ছোৱালীৰ নিজৰ জীৱনটোৰে কোনো ঠিক নাই, তাইক লৈ আৰু আমি কি আশা কৰিব পাৰোঁ? আকৌ যদি তাই কিবা সোধে কৈ দিবা, বুঢ়া বয়সত যেতিয়া তাই আমাৰ সহায় হ'ব নোৱাৰে, এইবিলাক কথাক লৈ দুখ কৰি লাভ নাই। Oh.
এটা পুত্র পাওয়ার্ড বাই নবরত্ন আই কুলটল কুলিঙ্কা ডাবল ব্লাস্ট সহযোগ করিলে গোদরেজ এক্সপার্ট অরিজিনাল ভিভেল সোপ অব সমঝোতা নহীঁ পেপার বোট আমরস গ্লুকোভিটা ওআরএসডি একনেস্টার কহিয়ে মুহাসো কো অলবিদা হিমালয়ান নিম ফেস ওয়াশ ল্যাকমি সান এক্সপার্ট রিল্যাক্সো বাহামাস কিপ চিলিং কিপ ফ্লিপিং এয়ারটেল দ্য স্মার্টফোন নেটওয়ার্ক ইন্ডিকা ইজি হেয়ার কালার টেক ইট ইজি ক্যাডবেরি ডেয়ারি মিল্ক ইনলাইকেবলস শাওয়ার টু শাওয়ার ঘামর এক্সপার্ট কুরকুরে খুল যায় তো ফ্যামিলি বন যায় আর ইনো